নমস্কাৰ আজি আমি আলোচনা কৰিম কবি খেতিৰ ওপৰত আৰু দেখাম তিনিটা ভাল হাইব্ৰীড জাতৰ কবি গুটি পেকেট আৰু লগত দেখাম দুটা জেনেৰেল বা লোকেল জাতৰ কবি গুটি টেমাহ বন্ধুসকল কবি খেতি কৰা ছিজন বৰ্তমান সোমাইছে আৰু আজি আগষ্টৰ তেৰ তাৰিখ হ'ল পোন্ধৰ আগষ্টৰ পাছৰ পৰা বিছ আগষ্টমানৰ পৰা আপোনালোকে কবি খেতি আগতীয়াকৈ কৰিব পৰা কবি খেতি আৰম্ভ কৰি দিব পাৰে আৰু আজি আপোনালোকক যোন তিনিটা কোম্পানী দেখাইছোঁ এই তিনিটা খুব ভাল কোম্পানী এক ওৱান হাইব্ৰীড গুটি হয় এইটো চাব পাৰে আপোনালোকে ইয়াৰ কোম্পানীটো হৈছে চাকাতা আৰু ইয়াৰ নামটো হৈছে গ্ৰীণ এক্সপ্ৰেছ চাকাতা এটা খুব ভাল কোম্পানী চাকাতা বিভিন্ন পাচলিৰ গুটি প্ৰস্তুত কৰে আৰু চাকাতা ভীমা ৰঙলা গুটিটো প্ৰায় সংখ্যক খেতিয়কে চিনি পায় সেই চাকাতা কোম্পানীয়ে একবি গুটিটো বনাইছে তাৰপিছত ইয়াৰ পেকেটৰ চাইজৰ কথা ক'ব গ'লে ইয়াৰ চাইজটো হৈছে টেন গ্ৰাম এই হাইব্ৰীড গুটিবিলাকৰ আপোনালোকৰ হাইব্ৰীড গুটি যোনবোৰ পেকেটবিলাক এইবোৰ সৰু সৰু চাইজৰ এনেকুৱাই আহে সাত গ্ৰাম আঠ গ্ৰাম দহ গ্ৰাম এনেকুৱাকৈ আহে আৰু এই দহ গ্ৰামত কিমান গুটি ওলাব বুলি ক'ব গ'লে এই দহ গ্ৰামৰ পেকেটটোত আপোনালোকৰ মিনিমাম দুহেজাৰ ওচৰ ওচৰ গুটি ওলাব যিহেতু কবি গুটি বেটছ বা সৰু সৰু ৱেইট নাই সেইকাৰণে দহ গ্ৰামতে আপোনালোকে মিনিমাম দুহেজাৰমান গুটি লাভ কৰিব পাৰিব আৰু দামৰ কথা ক'ব গ'লে প্ৰতিবছৰৰ দামবোৰ পতল হৈ থাকে আৰু ইয়াত ৰিটাৰ্ণ প্ৰাইচ প্ৰাইচ বেছি লিখা থাকে থ্ৰী ছিক্সটি ওৱান লিখা আছে এইবছৰ আপোনালোকৰ এইটো দুশ বিছ দুশ ত্ৰিছ টকা পৰি যাব বীজ ভাণ্ডাৰ দোকানবিলাকত চাকাতা কোম্পানি গ্রীন এক্সপ্রেস খুব ভাল কোম্পানি হয় যদি চাকাতা কোম্পানি করবেন গ্রীন এক্সপ্রেস করবেন কবি ঠিক এনেকা হব ডাঙর মিডিয়াম হব মানে পিকচার যে হব তার আমার দুই নম্বর কোম্পানিটির নাম হয়েছে কেনেকো ক্রস কোম্পানির রেয়ার বল এই একটা খুব ভাল প্রজাতি হয় কেনেকো সিটস কোম্পানি এয়ার বক কয় আর্লি আর্লি প্রজার্টি মানে এটা আগতীয়কে পাওয়া যাত ইয়াতো ইয়ার বিষয়খি লিখা আছে সবাই সাইজ ওয়েট দেটা কবি দেড় কেজি যাব দেড় কেজিতক বেশি যায় দুই আড়াই কেজি লকে গুছি যায় ডর হয় মানে ফলটো তো তারপর বিষয়খি লিখা আছে আর ইয়ারও প্রাইস প্রতি বছর উপরুল হৈ থাকে একে 10 গ্রাম সাইজ 10 গ্রামর পেকেট 10 গ্রাম পেকেট বুলি কলে মিনিমাম দুহেজাৰ ওচৰশী গুটি ওলাব আৰু দামটো এইটো বছৰ দুশ বিছ টকা চলি আছে ইয়াত বেছি লিখা আছে ফ'ৰ নাইণ্টি দুশ বিছ টকাত আপোনালোকে বীজ ভাণ্ডাৰ দোকানবিলাকত পাই যাব এখন কবি হয় এফন হাইব্ৰীড তাৰপিছত আমাৰ একেবাৰে শেষৰ তিনি নম্বৰ কবি গুটিটোৰ নাম হৈছে চেনজেণ্টা কোম্পানী বি চি ছেভেণ্টি ছিক্স বুলি কয় চেনজেণ্টা এটা খুব ভাল কোম্পানী হয় সেনজেন্ডা কোম্পানির বিভিন্ন পাচলি গুটি প্রস্তুত করে আর কবি গুটিও বনায় সেটা বি সি সেভেন্টি সিক্স যদি সেভেন জেন্ডা কোম্পানি করবেন সেভেন্টি সিক্স বি সি সেভেন্টি সিক্স করবেন এই বিসি সেভেন্টি সিক্স টু এই দুটা কবিতা অল্প সরু হোক সাইজটা মনে হয় পিকচার দেখে আর ইয়ার সাইজের কথা কব গেলে নেট ওয়েট এই সেভেন পয়েন্ট টু গ্রাম আছে দশ গ্রাম নাই সেভেন পয়েন্ট টু গ্রাম আৰু ইয়াত নেটৱৰ্ক কোম্পানীয়ে লিখি দিছে দুহেজাৰমান গুটি ওলাব বুলি তাৰপিছত নেট এম আৰ পি ক'ব গ'লে তিনিশ পাঁচ টকা লিখা আছে এইবোৰ ইমানেই ল'ব দুশ বিছ দুশ ত্ৰিছ ইমানটোৰ ভিতৰত আপোনালোকে এই হাইব্ৰিড পেকেটবিলাক দহ গ্ৰাম হওক সাত গ্ৰাম হওক ইমানটো ৰেঞ্জত আপোনালোকে দুশ বিছ ত্ৰিছ টকাৰ ভিতৰত আপোনালোকে দহ গ্ৰামৰ পেকেটবোৰ পাই যাব তো বন্ধু অকল এই তিনিটা আছিলে আজি দেখাবলগীয়া ভাল আৰু উন্নত প্ৰজাতিৰ হাইব্ৰীড কবি গুটি পেকেট যদি আপোনালোকে চাকাটা কোম্পানী কৰিব বিচাৰে গ্ৰীণ এক্সপ্ৰেছ কৰিব পাৰে যদি ৰেয়াৰ বল কৰিব বিচাৰে ৰেয়াৰ বল কৰিব পাৰে আৰু যদি অলপ সৰু চাইজৰ লাগে বুলি কয় কবিটো তেতিয়া চেনজেণ্ডা কোম্পানী বি চি ছেভেণ্টি ছিক্স কৰিব পাৰে যদি ডাঙৰ কৰিম বুলি ভাবে অলপ চাইজত ডাঙৰ কবি লাগে ঠিক তেন্তে ৰেয়াৰ বল বা গ্ৰীণ এক্সপ্ৰেছ এই দুটা কৰিব পাৰে যদি অলপ মিডিয়াম সৰু চাইজৰ কৰিব বিচাৰে তেন্তে চেনজেণ্ডা কোম্পানী বি চি 76 এটো কৰিব পাৰে তার এই দুটা আপোনালোকে দেখিবলৈ পাইছে এই দুটা হৈছে জেনেল প্ৰজাতি বা বুলি কব পাৰে সঠিক নহয় নয় মানে অলপ উন্নত প্ৰজাতি হে হয় লাগিব এইখিন এই টেমাটো এই টেমাটোর সাইজ হৈছে এটো 100 গ্ৰাম 100 গ্ৰাম সাইজ হয় আৰু এইবোৰ লোকেলবিলাক বা জেনেৰেলবিলাক এইবোৰ আপোনালোকে খোলাকৈ বীজ ভাণ্ডাৰ দোকানত পাই যাব আৰু ইয়াৰ কোম্পানীটো অলপ নাম আছে আপোনালোকে ক'ৰবাত শুনিব পাৰে চাব পাৰে ইয়াৰ নামটো হৈছে গল্ডেন একৰ বুলি কয় জেনেৰেল লোকেলৰ ভিতৰত এই গ'ল্ডেন একৰটো বহুত নাম আছে ইয়াতো লিখা আছে দুটাইমত চাব পাৰে কে বেষ্ট গ'ল্ডেন একৰ ইম্পৰ্টেণ্ট এইবোৰ আপোনালোকে মানে এইবোৰ বীজ ভণ্ডাৰ দোকানত আপোনালোকে খোলাকৈ পাই যাব এইবোৰ দহ গ্ৰামত আপোনালোকে পঞ্চাছ টকাত দহ গ্ৰামমান গুটিয়ে পাই যাব আৰু ঘট খাবলৈতো ইমানেই দৰকাৰ হয় ঘট খেতি কৰি খাবলৈ দহ গ্ৰামে যথেষ্ট কিন্তু এইবিলাক যোনবোৰ হাইব্ৰীড প্ৰজাতিৰ চিল পেকত আহে এইবিলাক আপোনালোকে বীজ ভান্দাৰ দোকানত খোলাকৈ নাপায় এইবোৰ চিল পেককৈ ল'ব লাগিব এইবোৰ খালী খোলাকৈ আপোনালোকে পাই যাব এইবোৰ জেনেৰেলবোৰ লোকেলবোৰ ছাইজৰ কথা ক'ব গ'লে এইবোৰ মানে বৰ এটা এক্সাইজ নহয় সৰু ওলাব পাৰে ডাঙৰো ওলাব পাৰে নোলাবও পাৰে কোনো ফিক্স নাথাকে মানে এক্সাইজ নহয় মানে হয় ঘৰত কৰিব হ'লে এনে খাবলৈ হৈ যায় খালী বিজনেছ ক্ষেত্ৰত ক'ব গ'লে আপোনালোকে ভাল চাই কোম্পানী এটা বাচি হাইব্ৰীড প্ৰজাতি কৰিব পাৰে এইবোৰ মানে ধুনীয়া এক্সাইজ হয় সৰু ডাঙৰ বুলি নহয় চব এক্সাইজৰ হয় আৰু এইবোৰ লোকেল জেনেলবোৰ ক'ব গ'লে যিকোনো চাইজৰ ওলাব পাৰে সৰু ওলাব পাৰে ডাঙৰ ওলাব পাৰে মিক্স ওলাব পাৰে নোলাবও পাৰে কোনো মানে চিয়ৰিটি নাথাকে খালী এইটো কোম্পানীৰ অলপ নাম আছে গ'ল্ডেন একৰ বুলি কয় তেনেকুৱা কথাখিনি তাৰপিছত আপোনালোকে এতিয়া যেতিয়া এইবোৰ গুটিবোৰ পচাব গুটিবোৰ পচাওঁতে সেই মাটিখিনিত প্ৰথমটো গুটি পচাই পুলি উলিয়াই ল'ব সেই মাটিখিনিত আপোনালোকে এই পেকেটটো দিব পাৰে হিণ্ডল বুলি কয় কেমিকেল কম্পজিশ্যন এইটো আছে এইটো এনেই সাধাৰণ ভাষাত এললেক্স পাউদাৰ বুলি কয় যিহেতু আপোনালোকে গুটিখিনি সিঁচিব গুটিখিনি সিঁচোঁতে বিভিন্ন পোক পতংগ মানে আকৰ্ষণ হৈ গুটিবোৰ খাই দিয়ে এইবোৰ দেখিবলৈ পাইছে মাটিৰ ভিতৰত যেনেকুৱা এইবোৰ পোক পতংগ থাকিব পোক পৰুৱাবিলাকে গুটিবিলাক খাই দিলেতো বহুত নষ্ট হৈ যাব সেইবাবে এনেকুৱা পেকেটৰ এইটো পাউডাৰ প্ৰডাক্ট হয় এইটো মাটিত অলপ অলপ ছটিয়াই ল'ব তাৰপিছত গুটিবোৰ আপোনালোকে পচাব আৰু ইয়াৰ চাইজৰ কথা ক'বলৈ এইটো আধা কেজি বৰ দামী নহয় আধা কেজি পঞ্চাছ টকা মানত পঞ্চাছ টকা ল'ব পঞ্চাছ টকা আপোনালোকে আধা কেজি চাইজৰ যেনেও হাজাৰ হাজাৰ গুটিৰ কাৰণে আপোনালোকে এইটো ব্যৱহাৰ কৰিব লাগিব প্ৰথম এইটো মাটিখিনি দি ল'ব তাৰপৰা গুটিখিনি পচাব তেতিয়া মানে বিভিন্ন পোক পৰুৱাৰ পৰা গুটিখিনি বাচি থাকিব পাৰিব তাৰপিছত গুটিখিনি আপোনালোকে শোধন কৰি ল'বও পাৰে যাতে বেমাৰ চেমাৰ ফাংগেল ডিজিজবোৰ যাতে নাহে বহুতৰ দেখিছোঁ পুলি গুটি পচোৱাৰ পিছত পুলি এশ পোন্ধৰ বিছ দিনৰ ভিতৰত পুলি মৰি মৰি যায় তাৰ বাবে আপোনালোকে কি কৰিব এই চাৰ্ফ সৰু এইটো চবচে সৰু পেকেট হয় বিছ গ্ৰামৰ ত্ৰিছ টকামান পৰিব এইটো আপোনালোকে পে পাউদাৰ প্ৰডাক্ট হয় পেষ্ট বনাই পিনি গুটিখিনিৰ লগত মিক্স কৰি পিনি গুটিখিনি সিঁচিব তেতিয়া মানে গুটিটোক গুটিখিনিক প্ৰটেক্ট কৰি ৰাখিব বিভিন্ন ফাংগেল ডিজিজৰ পৰা আৰু পাছলৈ বিভিন্ন বেমাৰ আজাৰৰ পৰা বচাই ৰাখিব আৰু যেতিয়া পুলিবোৰ অলপ অলপ ডাঙৰ হ'ব তেতিয়া এবাৰকৈ আপোনালোকে এই চাফ ফাংগিছে দৰৱটো স্প্ৰে' কৰি থাকিব আৰু বিজনেছ ক্ষেত্ৰত যদি আপোনালোকে কবি খেতি কৰিব বিচাৰে তেন্তে এবিঘামান মাটিত কিমান গুটিৰ প্ৰয়োজন হ'ব বুলি ক'ব গ'লে এবিঘামান মাটিত আপোনালোকক মিনিমাম আশী গ্ৰামমান গুটিৰ প্ৰয়োজন হ'ব যদি আপোনালোকৰ এনেকুৱা হাইব্ৰীড প্ৰজাতি যদি গুটি লৈ পিনি যদি খেতি কৰে এবিঘা মাটিত তেন্তে এনেকুৱা দহ গ্ৰামৰ পেকেট আপোনালোকক আঠ পেকেটমান প্ৰয়োজন হৈ যাব এক বিঘা মাটিৰ কাৰণে ত বন্ধু অকল আজি ইমানেই আছিলে আপোনালোকক তিনিটা ভাল কোম্পানীৰ হাইব্ৰীড প্ৰজাতিৰ কবি গুটি দেখালোঁ আৰু এটা ভাল কোম্পানী গ'ল্ডেন একৰ জেনেল বা লোকেল গুটি কোম্পানীও দেখাল তেন্তে এতিয়া আপোনালোকে কবি খেতি আৰম্ভ কৰি দিব পাৰে যিকোনো এটা ভাল কোম্পানী বাচি তেন্তে আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ